বাস্তুশাস্ত্ৰৰ মতে ঘৰৰ সকলো বস্তুতে এক বিশেষ ধৰণৰ শক্তি থাকে। ইতিবাচক আৰু নেতিবাচক শক্তিৰে সেইবোৰে আপোনাৰ ঘৰখনকো প্ৰভাৱিত কৰে। ইয়াৰ উপৰিও এই শক্তিৰ প্ৰভাৱ ঘৰটোত বাস কৰা সদস্যসকলৰ ওপৰতো পৰে। আমি সকলোৱে জ্ঞাত যে ঘৰত লগোৱা পৰ্দাবোৰে সৌন্দৰ্য বৃদ্ধি কৰাৰ লগতে সূৰ্যৰ পোহৰ আৰু ধূলিৰ পৰা ঘৰটোক সুৰক্ষিত কৰে। বাস্তুশাস্ত্ৰত পৰ্দাৰ সৈতে সম্পৰ্কিত কিছুমান বিশেষ নিয়ম আছে। বিশ্বাস অনুসৰি যদিহে আপুনি পৰ্দাৰ সৈতে সম্পৰ্কিত এই বাস্তু নিয়মবোৰ অনুসৰণ নকৰে, তেনেহ'লে ঘৰত নেতিবাচকতা বিয়পিব পাৰে। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে পৰ্দাৰ বিষয়ে বিশেষ কেইটামান কথা আপোনালোকৰ লগত আলোচনা কৰিম। নমস্কাৰ, আমাৰ চেনেলটিৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। ভিডিঅ'টিৰ আৰম্ভণিতে কৈ দিওঁ, এনেধৰণৰ নতুন নতুন আপডেটসমূহৰ বাবে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। উপাসনা গৃহটো ঘৰৰ আটাইতকৈ পবিত্ৰ স্থান বুলি গণ্য কৰা হয়। ইয়াত কমলা বা পাতল হালধীয়া ৰঙৰ পৰ্দা লগোৱাটো সদায়ে শুভ বুলি গণ্য কৰা হৈছে। এই দুয়োটা ৰং বিশুদ্ধতা আৰু ইতিবাচকতাৰ প্ৰতীক বুলিও গণ্য কৰা হয়। গতিকে এনে পৰ্দা উপাসনা গৃহত লগালে গোটেই ঘৰৰ পৰিৱেশ ইতিবাচক হৈ পৰে। নাম্বাৰ টু, যদিহে আপুনি ড্ৰয়িং ৰুম বা ঘৰৰ অতিথিসকলৰ বাবে এটা বিশেষকৈ কোঠা নিৰ্মাণ কৰিছে, তেনেহ'লে ইয়াত বাদামী বা ক্ৰীম ৰঙৰ পৰ্দা লগাওক। বিশ্বাস অনুসৰি এনে পৰ্দা ঘৰত লগালে সুখ আৰু সমৃদ্ধি অহাৰ লগতে ইতিবাচকতাও আনি দিয়ে। নাম্বাৰ থ্ৰী, স্বামী আৰু পত্নীৰ কোঠাত ৰঙা, বেঙুনীয়া বা গুলপীয়া ৰঙৰ পৰ্দা ৰখাটো অতিকৈ শুভ বুলি গণ্য কৰা হয়। বিশ্বাস অনুসৰি ই বিবাহিত জীৱনত ই ইতিবাচক শক্তি আনি দিয়াৰ লগতে তেওঁলোকৰ সম্পৰ্কও শক্তিশালী কৰি তোলে। নাম্বাৰ ফ'ৰ, অধ্যয়ন কোঠাৰ পৰ্দা। শিশুৰ পঢ়া কোঠাত সেউজীয়া, নীলা বা গুলপীয়া ৰঙৰ পৰ্দা ৰখাটো অতিকৈ শুভ বুলি গণ্য কৰা হয়। এই দুয়োটা ৰঙেই শান্তি আৰু স্বাস্থ্যৰ প্ৰতীক বুলি গণ্য কৰা হৈছে। এই ৰঙৰ পৰ্দা অধ্যয়ন কোঠাত ৰাখিলে শিশুৰ ঘনত্ব শক্তি বৃদ্ধি হোৱাৰ লগতে তেওঁলোকৰ মন অধ্যয়নত নিয়োজিত হৈ থাকে। নাম্বাৰ ফাইভ, বিভেদ আঁতৰাবলৈ আপুনি ঘৰত এনেধৰণৰ পৰ্দা লগাব পাৰে। যদিহে আপোনাৰ ঘৰৰ সদস্যসকলৰ মাজত সকলো সময়তে বিবাদ হয় বা তেওঁলোকে ইজনে সিজনৰ সৈতে মিলি নাযায়, তেনেহ'লে ঘৰৰ দক্ষিণ দিশত ৰঙা ৰঙৰ পৰ্দা লগাব পাৰে। ই পৰিয়ালৰ সদস্যসকলৰ মাজত প্ৰেম বৃদ্ধি কৰাৰ লগতে পাৰস্পৰিক সম্পৰ্ক শক্তিশালী কৰি তুলিব। ইয়াৰ বাহিৰেও যদিহে আপোনাৰ ঘৰটোৰ আৰ্থিক অৱস্থা ভাল নহয়, তেনেহ'লে নীলা ৰঙৰ পৰ্দাও লগাব পাৰে। নাম্বাৰ ছিক্স, ঘৰৰ মূল ব্যক্তিৰ কোঠা। ঘৰৰ মূল ব্যক্তিৰ কোঠাত নীলা, মুগা নাইবা কমলা ৰঙৰ পৰ্দা ৰখাটো শুভ বুলি গণ্য কৰা হয়। বিশ্বাস অনুসৰি ই তেওঁলোকৰ স্বাস্থ্য উন্নত কৰাৰ লগতে ঘৰখনত ইতিবাচকতাও বৃদ্ধি কৰে। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ যথেষ্টখিনি সুবিধা হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে, তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ লগতে আন 10 জনৰ উপকাৰ হোৱাকৈ অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। খুব সোনকালে নতুন এটা ভিডিঅ'ৰ জৰিয়তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।